Hi guys, welcome to my channel. Aji eta notun eta video loi loi aisu apnalokok. Aji topic tu hoise ei sagoli joni je dekhise ei joni sagolie ei poali tu dile 5 din boyok hoise poali tu. Poali tu bohut komjori tar karon ki ei sagoli joni kom boyok hote pregnant hoise he kane tar poali tu anaka durbol hoise sagolik actually kom boyok hote tak পাঠা দেখাব না লাগে কারণ ছাগলটো নিজেই খড়ুই হৈ আছে হিয়ারু পোয়ালি দিলে কিমাননো পোয়ালি ডাঙৰ হ'ব আৰু কিমাননো পোয়ালি শক্তিশালী হ'ব পোয়ালিটো এনেকা দুৰ্বলে হ'ব কাৰণ এই ছাগলি যে মোৰ খুৰাই কিনি আনিছে বজাৰৰ পৰা মোৰ খুৰা বেপাৰী কৰে সেউৰি পোয়ালি বুলি আনিছিলে ছাগলিজনীক কিন্তু ছাগলিজনী গাভিনী আছিলে দেখাত কম পোৱা নাছিলে কিমান এটা হেৰি তাৰ খকতু নাছিলে খিনমি নাছিলে আৰু তাৰ গাখীৰটো গাভিনী থাকিলে অলপ পিছফালে গাখীৰটো অলপ ডাঙৰ হৈ আহে তাতে গাখীৰটো ভৰে হে বুলি অলপ গাভিনী গাভিনী যেন লাগে কিন্তু তেতিয়া সময়ত লক্ষণ নাছিলে গাভিনী বুলি দেখাটো ইমান গম পোৱা নাছিলে চেউৰি পোৱালি বুলি ঘৰত পুহিব কিনি আনিছিলে তাৰ দুমাহ পোহা পিছতে এই পোৱালিটো দিলে পোৱালিটো ইমানেই দুৰ্বল 5 দিন বয়স হৈছে কিন্তু ভালকৈ থিয় হ'ব নোৱাৰে কাৰণ এই ছাগলটো কেতিয়াও কেলছিয়াম বা ভিটামিন মিনারেল পোৱা নাই আৰু এটা ছাগলী আপোনালোকক দেখাম সেইজনীও এনেকা চেউৰি বুলি কিনি অনা হৈছিলে সেইজনী ছাগলী ওচৰত আপোনালোকক লৈ গৈ আছোঁ এয়া চাক এইজনী ছাগলীও চেউৰি বুলি কিনি অনা হৈছিলে বজাৰৰ পৰা কিন্তু এইজনীও 3 মাহৰ প্ৰেগনেণ্ট আছিলে কিন্তু আনোতে প্ৰেগনেণ্ট বুলি লগা নাছিলে বহুতেই ক্ষীণ কেটেঙা মেটেঙা আছিলে কিন্তু মই কেলছিয়াম ভিটামিন মিনারেল এইবোৰ দি অলপ ছাগলীটো মোটা তাজা হৈছে তাৰপিছত এই ছাগলীজনীও দুমাহ পিছত পোৱালি দিছে এয়া পোৱালি এইটো খাচী পোৱালি হৈছে আপোনালোকক দেখাইছোঁ আগতে কিন্তু তাক ভিটামিন মিনাৰেল দিয়াৰ বাবে এয়া পোৱালিটো খকতাবত হৈছে অলপ তাগৰা হৈছে কিন্তু আৰু এজনী ছাগলী আপোনালোকক অলপ আগত দেখালোঁ এইজনী ছাগলী কম বয়সতে প্ৰেগনেণ্ট হৈছে কিন্তু এইজনী কেলছিয়াম ভিটামিন মিনাৰেল একোৱেই দিয়া নাই বা কৃমিৰ ঔষধো দিয়া হোৱা নাই ডিৱৰ্মিং বুলি কয় একো কৰোৱা হোৱা নাই এই এনেকৈ ঘাঁহ চাহ খাই যেনে তেনে আছে আৰু তাৰ একো যত্ন নাই এনে ঘাঁহ খাইছে দুবৰি বন বিচাৰি বিচাৰি পথাৰৰ পৰা আৰু তাৰ পোৱালিটো একদম ক্ষীণ হৈছে দেখাত একদম মানে হালকা তাৰ মাকে ইমান সৰুতে পোৱালিটো আৰু কিমান ডাঙৰনো হ'ব সেইকাৰণে কম বয়সতে ছাগলীক প্ৰেগনেণ্ট কৰাব নালাগে কম বয়সতে প্ৰেগনেণ্ট কৰালে ৰিজাল্ট এনেকৈ বেয়া আহে এই সৰু পোৱালিটো একদম দুৰ্বল 4 দিন আজি 5 দিন বয়স হৈছে কিন্তু 4 দিনলৈকে ই থিয় হ'ব পৰা নাছে আজি অলপ থিয়হে হৈছে যেনে তেনে আৰু খোজকাঢ়িব পাৰে কিন্তু তাৰ মাকে যদি হ'লেও সৰুতে গাভিনী হৈছে হ'লেও যদি কেলছিয়াম ভিটামিন মিনাৰেল এইবোৰ পালেহেঁতেন তেতিয়াহ'লে পোৱালিটো অলপ মানে স্বাস্থ্যটো ভাল হ'লে হয় পোৱালিটো ইমান কেটেঙা মেটেঙা নহ'লে হয় এনেকৈ আৰু এজনী ছাগলী আপোনালোকক দেখাইছোঁ ক'লা ছাগলীজনী সেইজনীও এনেকা সৰু আছিলে ছেম হাইট আছিলে বগা ছাগলী যি যেনেকৈ সৰু তাৰ হাইটটো যিমান সৰু সেইজনী ক'লা ছাগলী তাৰ ওচৰত মই লৈ গৈ আছোঁ এই ক'লা ছাগলীজনী এইজনী আৰু সেই বগাজনীৰ হাইট একদম ছেম আছিলে কিন্তু এইজনী কেলছিয়াম ভিটামিন এইবোৰ ভাল ভাল খাদ্য খোৱাৰ বাবে এইজনী অলপ ওখ হৈছে আৰু তাৰ পোৱালিটো অলপ হেলদি হৈছে কাৰণ মানে কি আপোনালোকে কেতিয়াও কম বয়সৰ ছাগলীক প্ৰেগনেণ্ট নকৰাব ইয়াৰ ৰিজাল্ট বহুত বেয়া আহে মোৰ এই ক'লা ছাগলী যে ৰিজাল্ট বেয়া অহা নাই ভালেই আহিছে পোৱালিটো ঠিকে আছে এইটো এটা পাঠা পোৱালি আছিলে তাক খাচী কৰালোঁ তাৰ বয়স আজি 25 দিন হৈছে তাক 21 দিন বয়সতে খাচী কৰোৱা হৈছে হ'লেও একো অসুবিধা হোৱা নাই